মোৰ প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, আজি আমি বিশেষ এটা পাঠ আলোচনা কৰিবৰ কাৰণে ইয়াত সমবেত হৈছোঁ। পাঠটো হৈছে ছন্দ। আৰম্ভণিতে কৈছোঁ, আমাৰ প্ৰায়সকল ছাত্ৰ ছাত্ৰীয়ে এটা কথা ভুল কৰে, এই ছন্দটো বহুতে কি কৰি দিয়ে, চন্দ্ৰ কৰি দিয়ে। এতিয়া ছন্দৰ প্ৰয়োজনীয়তা কি আৰু ছন্দ কি, এই সম্পৰ্কে আমি আৰম্ভণিতে জানিব লাগিব। ছন্দ কি আৰু ছন্দৰ প্ৰয়োজনীয়তা কি, আমি দৈনন্দিন জীৱনত বিভিন্ন কামবিলাক কৰোঁতে আমাৰ পৰিশ্ৰম হয়, আৰু এই পৰিশ্ৰমৰ পৰা আমি লাঘৱ কৰিবলৈ বিচাৰোঁ। উদাহৰণস্বৰূপে, যেতিয়া দলঙৰ খুটা পতা শ্ৰমিকসকলে, তোমালোকে নিশ্চয় দেখিছা, দলঙৰ খুটা পততে শ্ৰমিকসকলে বিশেষ ধৰণৰ এটা গীত গায়, আৰু সেই গীতটোৰ তালে তালে ৰছীডালত টান দিয়ে আৰু সেই ওজনটো ওপৰলৈ উঠি যায় আৰু একেলগে এৰি দিয়ে, ধুম কৰে পৰি খুটাটো তললৈ যায়। আমি ডাঙৰ ডাঙৰ কাঠবিলাক উঠোৱা দেখিছো বা বগৰোৱা দেখিছো, তেতিয়া শ্ৰমিকসকলে কি কৰে, একেলগে বলটো পৰিবৰ কাৰণে বা কামটো সুকলমে সমাপন কৰিবৰ কাৰণে কি কৰে, তেওঁলোকে আমাৰ যিটো লঠিয়া মৰা বুলি কয়, লঠিয়া মৰোতে তেওঁলোকে বিশেষ ধৰণেৰে শব্দ কৰে, যেনে বল রে বল হেইছো, আরো থোড়া হেইছো, মারো জোড়া হেইছো, আরো থোড়া হেইছো। এনেধৰণেৰে যেতিয়া বল প্ৰয়োগ কৰে, তেতিয়া কামটো কৰিবলৈও সহজ হয়, গাৰ দুখটো কম। তোমালোকে নাও খেলা দেখিছা, নাও খেলাত যেতিয়া নাওবিলাক বায় তেতিয়া কি কৰে, বিশেষ ধৰণৰ এটা গীত আৰম্ভ কৰে, আৰু সেই গীতৰ লগে লগে একেলগে বঠাৰ চাপ মাৰে আৰু নাওখন আগবাঢ়ি গৈ থাকে। ইয়াত বিশেষ ধৰণৰ এটা ছন্দ আছে, এটা তাল আছে। আমি পৰ্বত পাহাৰৰ পৰা বৈ অহা কুলু কুলু সুৰৰ নিজৰাবিলাক, শিলে শিলে ঠেকা খালে নিজৰাৰে পানী, এই নিজৰাৰ পানী ঠেকা খাই খাই বৈ আহোঁতে যিটো সুৰ উৎপন্ন হয়, সেই সুৰে আমাক আপ্লুত কৰে, আমাৰ মন চুই যায়। কিন্তু যেতিয়া সেই একেটা নিজৰাৰে হুৰ হুৰাই পানীবিলাক বৈ আহে, গছ গছনি শিলবিলাক বালিবিলাক উপঙাই লৈ আহে, তেতিয়া এক আতংকময় পৰিৱেশৰহে সৃষ্টি হয়। বৰ্তমান সময়ত যি কৰোণা ভাইৰাছ লৈ পেলাই আতংকৰ সৃষ্টি হৈছে, ইয়াৰ মূল কাৰণ হৈছে কৰোণা ভাইৰাছৰ কোনো তাল নাই, লয় নাই, ই ক'ত কেনেকৈ কাক কোন সময়ত আক্ৰমণ কৰে সেইটো আমি নিৰ্ণয় কৰিব নোৱাৰিছোঁ। সেইকাৰণে আমাৰ ডাক্তৰসকল বিজ্ঞানীসকল আজি হাহাকাৰ হ'বলগীয়া হৈছে, কাৰণ ইয়াৰ কোনো শৃংখলা নাই। ঠিক তেনেকৈ কবি হৃদয়তো ভাৱৰ জোৱাৰ উঠে, আৰু এই ভাৱৰ জোৱাৰত যেনেকৈ নিজৰাটো শিলে শিলে ঠেকা খাই আহিলে সুন্দৰ এক সুৰৰ সৃষ্টি হয়, ঠিক তেনেকৈ কবি হৃদয়ৰ ভাৱো যদি হুৰমুৰকৈ ওলাই আহে তেতিয়াহ'লে চুনামিৰ সৃষ্টি হ'ব, আৰু সেই চুনামিয়ে একো সৃষ্টি কৰিব নোৱাৰে। সাগৰৰ চুনামিয়ে ধ্বংস মাতে, কিন্তু আমি বীচবিলাকলৈ গৈ সাগৰৰ যেতিয়া লহৰবিলাক চাই থাকোঁ, সেয়ে আমাক আপ্লুত কৰে। গতিকে কবি হৃদয়ৰ ভাৱৰ জোৱাৰকো আমি হুৰমুৰে ওলাই যাবলৈ নিদি সেই ভাৱৰাজিক আমি নিয়ন্ত্ৰিত কৰিব লাগিব, আৰু তেতিয়াই সৃষ্টি হ'ব এক সৌন্দৰ্যৰ, আৰু সেয়ে হ'ব ছন্দ। অৰ্থাৎ ছন্দৰ কাৰণে
আমাৰ যি ভাৱৰ জোৱাৰ, এই ভাৱৰ জোৱাৰক নিয়ন্ত্ৰিত কৰিব লাগিব। এতেকে হৃদয়ত উৎপন্ন হোৱা ভাৱৰ জোৱাৰক নিয়মিতভাৱে সুপৰিকল্পিত ৰূপত আমি যদি প্ৰকাশ কৰিবলৈ যাওঁ, তাত এক সুন্দৰ সৌন্দৰ্য প্ৰতিভাত হ'ব, আমাৰ কাণত শ্ৰুতি মধুৰ হ'ব, শ্ৰোতাই শুনি ভাল পাব, গাওঁতাই গাই ভাল পাব। আৰু সেইটোৱেই হৈছে ছন্দ। গতিকে ছন্দৰনো প্ৰয়োজন কি? নিশ্চয় তোমালোকে অনুভৱ কৰিব পাৰিছা যে ছন্দৰ প্ৰয়োজন হৈছে শ্ৰুতি মাধুৰ্য, আমাৰ শ্ৰৱণেন্দ্ৰিয়ই যাতে শ্ৰৱণ কৰি সন্তুষ্টি লাভ কৰে, আৰু লগে লগে আমাৰ অন্তৰত যাতে এক ৰসানুভূতিৰ সৃষ্টি কৰিব পাৰে। ছন্দ বুলি ক'লে আমি ক'ব লাগিব কবি হৃদয়ৰ ভাৱৰাজিক নিয়মিত লয়যুক্ত আৰু সুপৰিকল্পিতভাৱে বিৰাম দি প্ৰকাশ কৰাটোৱে হৈছে ছন্দ। ছন্দত লয় আছে, তাল আছে। তোমালোক নিশ্চয় বহুত ইয়াত NCCৰ কেডেট হ'বা। NCCৰ কেডেটসকলে যেতিয়া পেৰেড কৰে তেতিয়া তোমালোকে মন কৰা, যেতিয়া বেণ্ড বাজে ধং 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 খালি ধং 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 খালি ধং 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 খালি, এনেধৰণে বেণ্ডৰ লগত আমি যেতিয়া কদমত কদম মিলাই যাওঁ, এটা অপূৰ্ব সৌন্দৰ্যৰ সৃষ্টি হয়, শ্ৰম লাঘৱ হয় আৰু আমাৰ পেৰেডটো মিলি যায়। তোমালোকে নিশ্চয় স্বাধীনতা দিৱস, গণতন্ত্ৰ দিৱসৰ পেৰেডবিলাক চাইছা, কিমান ধুনীয়া লাগে। তোমালোকেও চেষ্টা কৰিবা, তোমালোকেও চেষ্টা কৰিবা, তাত লয় পাবা, তাল পাবা, আৰু তাতেই এটা ছন্দ দেখিবলৈ পাবা। আৰু আমাৰ ঠিক তেনেকে কবিতাটো এই ছন্দটো আমি দেখিবলৈ পাওঁ। তোমালোকৰ নিশ্চয় বুজাত অসুবিধা হোৱা নাই, বুজিবলৈ অসুবিধা পাইছা নেকি? আমি ভাবোঁ পোৱা নাই, তথাপিও আকৌ মই পুনৰুক্তি কৰিছোঁ, নিয়মিত লয়যুক্ত আৰু সুপৰিকল্পিতভাৱে আমাৰ মনৰ ভাৱৰাজিক যেতিয়া আমি প্ৰকাশ কৰোঁ, সেইটোৱেই হৈছে ছন্দ। এতিয়া কথা হ'ল, আমি যি স্বৰৰ কথা কৈছোঁ, স্বৰবিলাকনো কি? আমাৰ এইটো বাগেন্দ্ৰিয়, এই বাগেন্দ্ৰিয়ৰ জৰিয়তে আমি যিমানবিলাক শব্দ ধ্বনি উচ্চাৰণ কৰিব পাৰোঁ, সেই ধ্বনিবিলাকেই হৈছে একো একোটা স্বৰ। তোমালোকে বাৰু তোমালোকৰ বাগেন্দ্ৰিয়ৰ জৰিয়তে এনেকুৱা এটা ধ্বনি উচ্চাৰণ কৰিব পাৰিবানে, যিটো ধ্বনি মই ছবি আঁকি দেখুৱাব নোৱাৰিম? তোমালোকে এনেকুৱা এটা ধ্বনি উচ্চাৰণ কৰাৰ চেষ্টা কৰা যিটো ধ্বনি মই ইয়াত ছবি আঁকি দিব নোৱাৰিম। অৰ্থাৎ আমি বাগেন্দ্ৰিয়ৰ জৰিয়তে যিমান ধ্বনি উচ্চাৰণ কৰোঁ, তাৰ বিপৰীতে একো একোটা ছবি আছে। উদাহৰণস্বৰূপে আমি যদি কওঁ ক, মই ছবি আঁকি দিলোঁ, ক ল, ছবি আঁকি দিলোঁ ল, এনেধৰণে যিমান ধ্বনি উচ্চাৰণ কৰিব পাৰোঁ, সেই ধ্বনিবিলাকৰ আমি একো একোটা ছবি আঁকি দিব পাৰোঁ হওক। আৰু এই ধ্বনিবিলাকৰে হয় একোটা শব্দ, আৰু বিভিন্ন শব্দৰ সমন্বয়ত হয় একোটা বাক্য, আৰু সেইবিলাকৰ জৰিয়তে আমাৰ মনৰ ভাৱবিলাক সুন্দৰভাৱে প্ৰকাশ পায়। গতিকে আমি ছন্দ সম্পৰ্কে এই কথাখিনি কৈছোঁ, নিশ্চয় তোমালোকে অনুভৱ কৰিব পাৰিছা যে নিয়মিত লয়যুক্ত আৰু সুপৰিকল্পিতভাৱে আমাৰ বিৰাম দি ধ্বনি বা স্বৰৰ যিটো সমন্বয় সাধন কৰোঁ, সেইটোৱেই হৈছে ছন্দ। ছন্দত তাল আছে, তাল অবিহনে ছন্দ হ'ব নোৱাৰে, ছন্দৰ তালেই হৈছে প্ৰকৃত জীৱনী শক্তি, বা এক কথাত ক'বলৈ গ'লে আত্মা।
এতিয়া ছন্দ প্ৰধানত দুই প্ৰকাৰ, কেই প্ৰকাৰ? ছন্দ প্ৰধানত দুই প্ৰকাৰ, প্ৰধানত ছন্দ দুই প্ৰকাৰ। এই দুই প্ৰকাৰ ছন্দ কি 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 কি? প্ৰথম হৈছে মিলি তান্ত বা মিত্ৰাক্ষৰ, প্ৰথম হৈছে মিলিতান্ত বা মিত্ৰাক্ষৰ, আৰু দ্বিতীয়টো হৈছে অমিলিতান্ত বা অমিত্ৰাক্ষৰ। ছন্দৰ প্ৰকাৰ দুটা, প্ৰথমটো হৈছে মিলিতান্ত বা মিত্ৰাক্ষৰ, দ্বিতীয়টো হৈছে অমিলিতান্ত বা অমিত্ৰাক্ষৰ। তোমালোকে এই ভাগ দুটা লিখোঁতে নিশ্চয় অনুমান কৰিব পাৰিছা যে মিলিতান্ত কি বা অমিলিতান্ত কি, অৰ্থাৎ মিল থকাটো মিলিতান্ত আৰু মিল নথকাটো অমিলিতান্ত। ইয়াত মিলিতান্ত অৰ্থাৎ অন্তত যিটোৰ মিল থাকে সেইটোৱেই হ'ব মিলিতান্ত, আৰু অন্তত যাৰ মিল নাথাকে সিয়েই হ'ব অমিলিতান্ত ছন্দ। এতিয়া মিলিতান্ত ছন্দ কাক বোলে? চৰি, মিলিতান্ত ছন্দ হৈছে যি ছন্দৰ চৰণৰ শেষৰ আখৰৰ দ্বিতীয় চৰণৰ শেষৰ আখৰৰ লগত ধ্বনিগত মিল থাকে তাকেই মিলিতান্ত ছন্দ বুলি কোৱা হয়। প্ৰথম চৰণৰ শেষৰ আখৰৰ দ্বিতীয় চৰণৰ শেষৰ আখৰৰ লগত যদি ধ্বনিগত মিল থাকে তাকেই মিলিতান্ত ছন্দ বুলি কোৱা হয়। আৰু অমিলিতান্ত যিটোৰ মিল নাথাকিব সেইটোৱে অমিলিতান্ত, পৰিষ্কাৰ কথা। আমি যদি উদাহৰণ লওঁ তেতিয়াহ'লে এই কথাটো আমাৰ পৰিষ্কাৰকৈ বুজিব পাৰিব। প্ৰথম প্ৰকাৰ মিলিতান্ত ছন্দ। মিলিতান্তৰ ছন্দৰ বিভিন্ন প্ৰকাৰ আছে, উদাহৰণস্বৰূপে পদ বা পয়াৰ, দুলৰি, ছবি, লেচাৰি, জোনা, জুমুৰি ইত্যাদি। আমি তাৰে প্ৰথম প্ৰকাৰটো আলোচনা কৰিম। এই আলোচনাতে মিলিতান্ত ছন্দ কাক বোলে আৰু পদ বা পয়াৰ কাক বোলে এই কথাটো আমাৰ পৰিষ্কাৰ হৈ যাব। গতিকে প্ৰথম লৈছোঁ আমি মিলিতান্ত ছন্দৰ এটা প্ৰকাৰৰ উদাহৰণ, পদ বা পয়াৰ। পদ বা পয়াৰ, এতিয়া আমি এফাকি উদাহৰণ লৈছোঁ। প্ৰথমে প্ৰণামো ব্ৰহ্ম ৰূপী সনাতন, প্ৰথমে প্ৰণামো ব্ৰহ্ম ৰূপী সনাতন। মই এইখিনি এডাল অব্লিকৰ ৰেষ্ট দি দিছোঁ। সৰ্ব অৱতাৰৰ কাৰণ নাৰায়ণ, নাৰায়ণ এখন লৰি আছে, লিখিবলৈ অলপ দিগদাৰি হৈছে দেই। আমি পদ বা পয়াৰ ছন্দৰ উদাহৰণ লৈছোঁ যে প্ৰথমে প্ৰণামো ব্ৰহ্মৰ ৰূপী সনাতন সৰ্বঅৱতাৰ ৰকা, এইখিনিও এডাল মই অগ্নিকৰ ড্ৰেছ দি দিছোঁ, ৰণ নাৰায়ণ। এইটো হৈছে পদ বা পয়াৰ ছন্দৰ উদাহৰণ, ই মিলিতান্ত বা মিত্ৰাক্ষৰী ছন্দ। মই কৈছোঁ আগতেই যে মিত্ৰাক্ষৰ ছন্দত চৰণৰ
প্ৰথম চৰণৰ শেহৰ আখৰ আৰু দ্বিতীয় চৰণৰ শেহৰ আখৰৰ যদি ধ্বনিগত মিল থাকে তেতিয়াহ'লে তাকেই মিত্ৰাক্ষৰ ছন্দ বুলি কোৱা হয়। গতিকে ইয়াত যদি চাওঁ, এইটো প্ৰথম চৰণ, প্ৰথম চৰণৰ শেহৰ সনাতন ম, এইটো দ্বিতীয় চৰণ, দ্বিতীয় চৰণৰ শেহৰটো নাৰায়ণ ম, গতিকে ধ্বনিগত মিল আছে। এনেকুৱা ধ্বনিগত মিল থকা পদবিলাককে আমি পদ বা পয়াৰ ছন্দ আৰু মিলিতান্ত বা মিত্ৰাক্ষৰ ছন্দ বুলি কওঁ। এতিয়া কথা হ'ল এই ফাঁকি পদ বা পয়াৰ ছন্দৰ উদাহৰণ, এই ফাঁকি কিয় পদ বা পয়াৰ ছন্দ বুলি কয়, তোমালোকে মন কৰিবা কিয় পদ বা পয়াৰ ছন্দ বুলি কয়। অতি সহজ, চিন্তা কৰিবলগীয়া একোৱেই নাই। মই কৈছিলোঁ এইখিনিতে এডাল মই অগ্নিকৰ দৰে আঁচ দিছোঁ, এইখিনিতে এডাল অগ্নিকৰ দৰে আঁচ দিছোঁ, কিয় দিছোঁ সেই কাৰণটো মই কৈ দিলোঁ। মন কৰা, পদ বা পয়াৰ ছন্দ কাক বোলে, মই কৈছো শুনি ল'বা, পদ বা পয়াৰ ছন্দ মিলিতান্ত ছন্দ, এই দুইটাৰ মিল আছে, মিলিতান্ত ছন্দ। এই ছন্দৰ এটা চৰণত চৈধ্যটাকৈ অক্ষৰ থাকে, চৈধ্যটা অক্ষৰ থাকে, তোমালোকে হিচাপ কৰি চোৱা, ইয়াত চৈধ্যটা আছে, তিনি ছয় আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য, আৰু তলতো হিচাপ কৰা, দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চাৰি চৈধ্যটাই আছে। কেতিয়াবা পোন্ধৰটাও থাকিব পাৰে, সেইটো চিন্তা কৰিবলগীয়া নাই, মই কথাটো বাৰু কৈ দিম। অক্ষৰ আৰু আখৰৰ মাজত এটা পাৰ্থক্য আছে, অক্ষৰ আৰু আখৰ, অক্ষৰ আখৰ, ইয়াৰ মাজত এটা পাৰ্থক্য আছে। অক্ষৰ কি? অক্ষৰ হৈছে জিভাৰ এটা দৰলতে বা আমি একেটা প্ৰযত্নতে যিমানখিনি উচ্চাৰণ কৰিব পাৰোঁ তাক এটা অক্ষৰ বুলি কয়। আনহাতে এটা অক্ষৰত বহুকেইটা আখৰ সোমাই থাকিব পাৰে। উদাহৰণস্বৰূপে কুঞ্জ শব্দটো আমি যদি লওঁ, কুঞ্জ, আমি উচ্চাৰণ কৰোঁতে দুটা প্ৰযত্ন ল'লেই হ'ব, কুঞ্জ কুঞ্জ, কিন্তু ইয়াত আখৰ কেইবাটাও থাকে। কোন বুলি কওঁতে ক থাকিল, উ থাকিল, ন থাকিল, গতিকে অক্ষৰ আৰু আখৰৰ মাজত সেই পাৰ্থক্যটো আছে। অক্ষৰত কেইবাটাও আখৰ থাকিব পাৰে, নিশ্চয় তোমালোকে বুজি পালা, মই কথাটো লগে লগে মনত পৰোঁতে কৈ দিলোঁ। এতিয়া কথা হৈছে এইফাকি পদৰ উদাহৰণ বুলি কৈছোঁ, যে আমি ইতিমধ্যে কৈছোঁ যে পদ ছন্দৰ প্ৰতিটো চৰণত চৈধ্যটাকৈ অক্ষৰ থাকে আৰু দুটা চৰণত স্তৱকটো পূৰ্ণ হয়। অকণমান দিগদাৰী হ'ল, মই মানে ডাঙৰকৈ লিখি দিলোঁ, হা সৰু সৰুকৈ লিখিব লাগিছিলে, তথাপিও বাৰু তোমালোকক বুজাই দিছোঁ। এতিয়া প্ৰথম চৰণত চৈধ্যটা আখৰ থাকিল আৰু ইয়াক মই ব্ৰহ্মৰ ওচৰত এডাল অব্লিকৰ দৰে আঁচ দি থ'লোঁ, কিয় দিলোঁ, কথা হৈছে প্ৰতিটো চৰণত দুটাকৈ পৰ্ব থাকে, দুটাকৈ পৰ্ব থাকে, আৰু প্ৰথম পৰ্বটো হয় আঠ অক্ষৰ, দ্বিতীয় পৰ্বটো হয় ছয় অক্ষৰ। মনত ৰাখিবা, পদ বা পয়াৰ মিলিতান্ত ছন্দ, এই ছন্দৰ প্ৰতিটো চৰণত চৈধ্যটাকৈ অক্ষৰ থাকে আৰু দুটাকৈ পৰ্ব থাকে। প্ৰথম পৰ্ব, এইটো প্ৰথম পৰ্ব আঠ আখৰ, আৰু এইটো দ্বিতীয় পৰ্ব ছয় আখৰ সমান চৈধ্য। বুজি পাইছা কথাটো? একো জটিল নহয় বুজি পাবলৈ, যে পদচন্দ মিলিতান্ত ছন্দ, এই ছন্দৰ প্ৰতিটো চৰণত চৈধ্যটাকৈ অক্ষৰ থাকে আৰু দুটা পৰ্ব থাকে, এইটো প্ৰথম পৰ্ব, এইটো দ্বিতীয় পৰ্ব, প্ৰথম পৰ্ব আঠ অক্ষৰ আৰু দ্বিতীয় পৰ্ব ছয় অক্ষৰীয়া হয়। এনেকুৱা দুটা চৰণত স্তৱকটো পূৰ্ণ হয়, এইটো চৰণ, এইটো চৰণ, এই দুইটা চৰণ স্তৱক।
আৰু এইটোকে পদচন্দ্ৰ বুলি কয়। কিবা অসুবিধা আছে? নিশ্চয় ভালকৈ বুজি পাইছা। মই আকৌ এবাৰ কৈ দিছোঁ তোমালোকৰ সুবিধাৰ কাৰণে, পদ বা পয়াৰ চন্দ্ৰ, যে পদ বা পয়াৰ চন্দ্ৰ মিলিতান্ত চন্দ্ৰ। এই চন্দ্ৰৰ প্ৰতিটো চৰণত 14টাকৈ অক্ষৰ থাকে আৰু দুটা পৰ্ব থাকে, প্ৰথম পৰ্ব আঠাখৰীয়া, দ্বিতীয় পৰ্ব ছয়াখৰীয়া। এনেকুৱা দুটা চৰণত স্তৱকটো পূৰ্ণ হয় আৰু ইয়াকে পদ বা পয়াৰ চন্দ্ৰ বুলি কয়। সুন্দৰভাৱে বুজি পাইছা বুলি মোৰ বোধ হৈছে। ভাল লাগিছে যে তোমালোকে মোৰ লগত সহযোগিতা দিছা। হা, গতিকে এইটো আমাৰ মিলিতান্ত চন্দ্ৰৰ এটা প্ৰকাৰ গ'ল। এটা প্ৰকাৰ গ'ল, কোনটো গ'ল? পদ বা পয়াৰ। এই সম্পৰ্কত আমি আলোচনা কৰিলোঁ। ইয়াৰ পিছত মিলিতান্ত বা মিত্ৰাক্ষৰ চন্দ্ৰৰ আমি অন্য এটা প্ৰকাৰ আলোচনা কৰিম। হওক।